Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত সাধাৰণতে আপোনালোকে জানে যে ইশান উদয় যি স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপবিলাক এপ্লাই হৈ আছে আৰু এই এপ্লাইবিলাক আপোনালোকে কেনেকৈ কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকক দেখুৱাবৰ বাবে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আৰু তাৰ আগতে আপোনালোকক কি স্কলাৰশ্বিপ ইতিমধ্যে আহিছে সেইখিনি আপোনালোকে চাই ল'ব পাৰিব। এবাৰ কথাটো হৈছে এইটো ইশান উদয় স্কলাৰশ্বিপ যিটো স্পেচিয়েল স্কলাৰশ্বিপ আছে যিটো নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ কাৰণে হয় আৰু ইয়াত আপোনালোকৰ যিটো এপ্লাই লাষ্ট ডেট সেইটো 31/12/2023 আপোনালোকৰ এইটো খোলা থাকিব। তাৰপিছত আপোনালোকে ইয়াত এপ্লাই কৰিব নোৱাৰিব। চ' আপোনালোকে যিসকলে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে অতি সোনকালে এপ্লাই কৰি লওক, যিহেতু এই এপ্লাই যিটো ডেট সেই এপ্লাই ডেটটো আপোনালোকৰ 12 ডিচেম্বৰৰ আপোনাৰ 31 তাৰিখলৈকে আছে। গতিকে সোনকালে আপোনালোকে এপ্লাই কৰি লোৱাটো দৰকাৰ। এতিয়া আপোনালোকে এপ্লাই কৰিব কেনেকৈ তাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। প্ৰথমতে আপোনালোকে ইশান উদয় স্কলাৰশ্বিপৰ যিটো অফিচিয়েল ৱেবছাইট আছে NSP, যিটো আচলতে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল, তাৰ অফিচিয়েল ৱেবছাইটত যাব। ৱেবছাইটত যোৱাৰ পিছত নিউ ৰেজিষ্ট্ৰেশ্যন বুলি যিটো অপশ্যন আপোনালোকে দেখা পাইছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত আহি যাব এটা পেজ, যিটো নেকি ৰেজিষ্ট্ৰেশ্যনৰ আপোনালোকৰ পেজ হয় আৰু ইয়াত আপোনালোকে কিছুমান ইনষ্ট্ৰাকশ্যনো পঢ়িবলৈ পাব। চ' এই ইনষ্ট্ৰাকশ্যনছবিলাক আপোনালোকে ভালদৰে পঢ়ি ল'ব, কি কথা কৈছে কি নাই কোৱা। প্ৰথমতে কৈছে কেণ্ডিডেট মাষ্ট ৰিড দ্য ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি বিফৰ ৰেজিষ্ট্ৰেশ্যন। Candidates are advised to fill all the requisite details carefully and check properly before submission. Submission কৰাৰ আগতে আপোনালোকে যিখিনি ডিটেইলছ দিয়া আছে সেইখিনি আপোনালোকে পঢ়ি ল'ব লাগিব। ইয়াত যিহেতু নো কাৰেকশ্যন, আপোনালোকৰ কাৰেকশ্যন নহ'ব আৰু এডিটিং আপোনালোকে ছাবমিট কৰাৰ পিছত কৰিব নোৱাৰিব। এনি ৰং ফল্ছ ইনফৰ্মেশ্যন মে লিড টু ৰিজেকশ্যন। আপোনালোকে যদি ভুল কিবা তথ্য দিয়ে তেতিয়াহ'লে এইটো আচলতে আপোনালোকৰ গোটেই এপ্লিকেশ্যনটো ৰিজেক্ট হৈ যাব। Candidates are advised to fill their correct and active mobile number and email address in the online application. আপোনালোকৰ যিটো এক্টিভ মোবাইল নাম্বাৰ হয় আৰু মেইল এড্ৰেছ যিটো এক্টিভ হৈ আছে সেইটো আপোনালোকে দিব আৰু সেইটোতে আপোনালোকৰ প্ৰায়বিলাক তথ্যবিলাক আহিব। Candidates are also advised to refer to National Scholarship Portal for regular updates. আৰু সাধাৰণতে আপোনালোকে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত আহি থাকিবলৈ কৈছে যাতে ৰেগুলাৰ আপডেটবিলাক আপোনালোকে গম পায়। চ' ইয়াত আপোনালোকে এইখিনি বস্তু পঢ়িব। পঢ়াৰ পিছত আপোনালোকে সাধাৰণতে এই যে বক্সকেইটা আছে সেইটাত ক্লিক কৰি দিব, দুটা বক্সত, আৰু ইয়াত কণ্টিনিউত ক্লিক কৰিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত আহি যাব এনেকুৱা এটা অপশ্যন য'ত আই হেভ আধাৰ নট এছাইন এনেকৈ বুলি দিছে। চ' প্ৰথমতে আপোনালোকে ইয়াত মোবাইল নাম্বাৰটোত টাইপ কৰিব আৰু মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে ইয়াত গেট OTP যেতিয়া কৰিব অট'মেটিকেলি আপোনালোকৰ মোবাইলত এটা OTP আহিব। অৰ্থাৎ আপোনালোকে যিটো মোবাইল নাম্বাৰ দিব সেইটো আপোনালোকে আধাৰৰ লগত যিটো লিংক মোবাইল নাম্বাৰ সেইটো আপোনালোকে দিয়াটো বিচাৰিব বা সেইটো দিবলৈ চেষ্টা কৰিব। মোবাইল নাম্বাৰ দিয়াৰ পিছত গেট OTP কৰাৰ লগে লগে আপোনালোকৰ OTP এটা আহি যাব আৰু সেই OTPটো ইয়াত দিব, যিটো এণ্টাৰ OTP দিয়া আছে। কেপচা কোডটো আপোনালোকে ভৰাব যিটো লিখা আছে আৰু আপোনালোকে ভেৰিফাই কৰি ল'ব। ভেৰিফাই কৰাৰ লগে লগে আপোনালোকৰ মোবাইললৈ এটা সাধাৰণতে পাছৱৰ্ড আৰু এটা পাছৱৰ্ড নহয়, আপোনালোকৰ পাছৱৰ্ডটো যাব আৰু লগতে আপোনালোকৰ যিটো ইয়াত আপোনালোকৰ এটা এপ্লিকেশ্যন ID হ'ব সেই এপ্লিকেশ্যন IDটো যাব আৰু সেই ইউজাৰ ID বা এপ্লিকেশ্যন IDটো যাব আৰু সেইটো আপোনালোকে পোৱাৰ পিছত আপোনালোকে সাধাৰণতে তাৰ পৰা ডাইৰেক্টলি কৰিব পাৰে। তাৰপিছত আপোনালোকে যাব ফ্ৰেছ এপ্লিকেশ্যনত। ফ্ৰেছ এপ্লিকেশ্যন যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে পেজটো খোল খাই যাব আপোনালোকৰ। ইয়াত যিটো দেখাব এতিয়া আপোনালোকক মই দেখাই আছোঁ, এই পেজটো আহিব আৰু ইয়াত এপ্লিকেশ্যন ID আৰু পাছৱৰ্ড দিব আৰু লগতে যিটো ইমেজ কেপচা আছে সেইখিনি আপোনালোকে দিব আৰু লগ ইন কৰিব। মই সেইটো কৰি আপোনালোকক দেখুৱাই দিছোঁ। সেইটো আপোনালোকৰ ক্লিক হোৱাৰ পিছত অৰ্থাৎ আপোনালোকে লগ ইন কৰাৰ পাছত ইয়াত আপোনালোকৰ ছাইডত যেনেকৈ দেখিছে হোম, এপ্লিকেশ্যন ফৰ্ম, আপডেট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ, চেক ইউৰ ষ্টেটাছ, প্ৰিণ্ট ইউৰ এপ্লিকেশ্যন, চেঞ্জ পাছৱৰ্ড আৰু লগ আউট, এইকেইটা অপশ্যন আহিব। আৰু ইয়াত আপোনালোকে সাধাৰণতে গোটেই যিবিলাক ডিটেইলছ সেই ডিটেইলছবিলাক আপোনালোকে দিব লাগিব আৰু ডিটেইলছবিলাকত প্ৰথমতে আপোনালোকৰ ষ্টেট অফ ডমিচিয়েল আহিব, কি ষ্টেটৰ হয়, স্কলাৰশ্বিপ কেটেগৰী কি আছে, কিহত আপোনালোকে এপ্লাই কৰিছে, তাৰপিছত নেম অফ ষ্টুডেণ্টছ দিব, ডেট অফ বাৰ্থটো দিব, জেণ্ডাৰ দিব, ছিংগল গাৰ্ল চাইল্ড হয় নে নহয় সেইটো দিব, ৰিলিজন কি হয় সেইটো দিব, কমিউনিটি আৰু কেটেগৰী কি হয় সেইটো দিব, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, এনুৱেল ফেমিলি ইনকাম সেইখিনি দিব, আধাৰ নাম্বাৰ, মোবাইল নাম্বাৰ এইখিনি আপোনালোকে দিব, ইমেইল এড্ৰেছটো আপোনালোকে উচিত দিব আৰু ডে স্কলাৰ বা হোষ্টেলাৰ কি হয় আপোনালোকে চাই ল'ব। চ' তাৰপিছত আহি যাব একাডেমিক ডিটেইল। একাডেমিক ডিটেইলত আপোনালোকে কলেজৰ নাম দিব লাগিব, তাৰপিছত কিহত পঢ়ি আছে সেইটো দিব লাগিব, ইয়েৰটো কি হয় সেইটো দিব, মোড অফ ষ্টাডি কেনেকুৱাকৈ পঢ়িছে, ৰেগুলাৰ হয় নে পাৰ্ট টাইম হয় সেইখিনি আপোনালোকে দিব, কেতিয়াৰ পৰা আপোনালোকৰ প্ৰেজেণ্ট ক্লাছ ষ্টাৰ্ট হৈছে সেইখিনি দিব লাগিব, প্ৰিভিয়াছ বৰ্ড ইউনিভাৰ্চিটি নেম কি আছিলে, আগৰ যিটো ইউনিভাৰ্চিটি পঢ়িছিলে বা যিটো বৰ্ডত পঢ়িছিলে সেইটো নাম, প্ৰিভিয়াছ কোৰ্ছ কি আছিলে, প্ৰিভিয়াছ পাছিং ইয়েৰ কিমান আছিলে, প্ৰিভিয়াছ ক্লাছ কি আছিলে, ইউনিভাৰ্চিটিৰ ৰেংক হোল্ডাৰ হয় নেকি সেইটো দিব, 10 ক্লাছ ৰোল নাম্বাৰ দিব, বৰ্ড নেম দিব, ইয়েৰ অফ পাছিং কি, 12 ক্লাছ ৰোল নাম্বাৰটো, আকৌ বৰ্ড নেম আৰু লগতে ইয়েৰ অফ পাছিং, কম্পিটিটিভ এক্সাম
কোৱালিফাইড যদি কিবা কৰিছে তেতিয়াহ'লে সেইটো দিব পাৰে। এক্সাম কণ্ডাক্টেড কোনে কৰিছিলে সেইটো দিব লাগিব যদি কোৱালিফাই কৰিছে কম্পিটিটিভ এক্সাম। তাৰপিছত এডমিশ্যন ফিজ কিমান আছিলে, টিউশ্যন ফিজ কিমান, আপোনালোকৰ সাধাৰণতে গোটেই ফিজবিলাকৰ ডিটেইলছ দিব। তাৰপিছত বেছিক ডিটেইলছত আহি যাব আপোনালোকৰ অৰফেন হয় নেকি, গাৰ্জেন নেইম আপোনালোকে দিব পাৰে, ডিচেবল আপুনি হয় নেকি সেইটো দিব, ডিচেবিলিটি যদি আছে তেতিয়াহ'লে কিমান ডিচেবিলিটি, যদি নাই তেতিয়াহ'লে কোনো কথা নাই, মেৰিট হয় নে নহয় সেইটো দিব, পেৰেণ্টছ প্ৰফেশ্যন কি সেইটো দিব, IFSC কোড আৰু বেংক একাউণ্ট নাম্বাৰ। এইখিনি ছেভ আৰু কণ্টিনিউ কৰিব। ছেভ আৰু কণ্টিনিউ কৰাৰ লগে লগে আপোনালোকৰ যি প্ৰচেছ সেই প্ৰচেছটো কমপ্লিট হৈ যাব। আৰু তাৰপিছত আপোনালোকৰ ওচৰত সাধাৰণতে এই এপ্লিকেশ্যনটো ইতিমধ্যে ছাবমিট হৈ যাব, আৰু ছাবমিট হোৱাৰ পিছত আপোনালোকৰ যিখিনি ডকুমেণ্টছ সেই ডকুমেণ্টছখিনি ইয়াৰ পিছতে আহিব। ছেভ এণ্ড নেক্সট কৰাৰ লগে লগে আপোনালোকৰ নেক্সট পেজটোতে আহিব ডকুমেণ্টছবিলাক ছাবমিট কৰিবৰ কাৰণে, আৰু সেই ডকুমেণ্টছবিলাক আপোনালোকে ছাবমিট কৰি কিনে আপোনালোকে ইয়াক সম্পূৰ্ণ ছাবমিট কৰি ল'ব। আৰু সাধাৰণতে আপোনালোকে এইখিনি ছাবমিট কৰাৰ পাছতে আপোনালোকৰ যিটো ষ্টেটাছ যদি চাব বিচাৰে তেনেহ'লে চেক ইয়ৰ ষ্টেটাছত যদি চায় তেতিয়াহ'লে এইটো ষ্টেটাছ চাব পাৰে। আৰু লগতে প্ৰিণ্ট ইয়ৰ এপ্লিকেশ্যন, আপোনালোকৰ এপ্লিকেশ্যনখন যদি প্ৰিণ্ট আউট কৰিব বিচাৰে তেনেহ'লে প্ৰিণ্ট ইয়ৰ এপ্লিকেশ্যন ছাইডত দিয়া আছে বাওঁতে, সেইটো আপোনালোকে ক্লিক কৰিব। আৰু যদি পাছৱৰ্ড চেঞ্জ কৰিব বিচাৰিছে তেনেহ'লে চেঞ্জ পাছৱৰ্ডত ক্লিক কৰাৰ লগে লগে চেঞ্জ পাছৱৰ্ড হৈ যাব। আৰু এইখিনি কৰাৰ পিছত আপোনালোকৰ যিহেতু বহুতখিনি প্ৰচেছ থাকিব, গতিকে এইখিনি আপোনালোকে যেতিয়া কৰি ল'ব তাৰপিছত কলেজে ভেৰিফাই কৰিব, বহুতখিনি ভেৰিফিকেশ্যন থাকে। গতিকে প্ৰথম যিখিনি আপোনালোকৰ এপ্লাই কৰাৰ যিটো প্ৰচেছ সেইটো মই আপোনালোকক ক'লোঁ। আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে। যদি ভাল পালে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব, লগতে কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰিব। আজিলৈ মানে ধন্যবাদ।